নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এটা বিশেষ ভাল খবৰ আজিৰ দিনটো, যিহেতু কোভিডত মৃত্যু হোৱা প্ৰতিটো পৰিয়াললৈ চৰকাৰে আৰ্থিক সাহাৰ্য আগবঢ়াব। প্ৰতিটো পৰিয়ালক 1,00,000কৈ টকা দিব অসম চৰকাৰে। বাজেটত এটা বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু অসম চৰকাৰৰ ফালৰ পৰা আহিছে ভাল খবৰ যে কোভিডত মৃত্যু হোৱা প্ৰতিটো পৰিয়ালক 1,00,000 টকাৰ আৰ্থিক সাহাৰ্য প্ৰদান কৰিব অসম চৰকাৰে। খুবেই ডাঙৰ খবৰ এই মুহূৰ্তত কোভিডত মৃত্যু হোৱা লোকৰ বা পৰিয়ালৰ বাবে ডাঙৰ খবৰ। বৃহৎ সকাহ দিছে এতিয়া অসম চৰকাৰে, প্ৰতিটো পৰিয়ালক 1,00,000 টকাৰ সাহাৰ্য দিব অসম চৰকাৰে। মৃতকৰ নিকট আত্মীয়লৈ আগবঢ়া হ'ব এই ধন। ডাঙৰ খবৰ এই মুহূৰ্তত, আৰু চৰকাৰে ইয়াৰ বাবে 40 কোটি টকা ধাৰ্য কৰিছে। কোভিডত মৃত্যু হোৱা প্ৰতিটো পৰিয়ালক এই ধন দিয়া হ'ব। মুখ্যমন্ত্ৰী কোভিড সাহাৰ্য আঁচনিৰ অধীনত এই ধন লাভ কৰিব প্ৰতিটো পৰিয়ালে। কোভিড আক্ৰান্ত পৰিয়ালসমূহক সহায় কৰাৰ বাবে এই বিশেষ আঁচনি গ্ৰহণ কৰা হৈছে। কোভিডত স্বামীহাৰা হোৱা বিধৱা মহিলাকো সাহাৰ্য প্ৰদান কৰিব অসম চৰকাৰে। ডাঙৰ খবৰ এই মুহূৰ্তত আমি তাৰ ভিতৰত দৰ্শকসকলক জনাইছোঁ খবৰ। মুখ্যমন্ত্ৰী কোভিড-19 বিধৱা সাহাৰ্য আঁচনিৰ অধীনত বিধৱাসকলক ধন প্ৰদান কৰা হ'ব। প্ৰতিগৰাকী বিধৱাক দিয়া হ'ব 2,50,000টকৈ। আৰু কোভিডত স্বামীহাৰা হোৱা এই বিধৱা মহিলাসকলক এই আঁচনিখনে বৃহৎ সকাহ প্ৰদান কৰিব। দেশৰ ভিতৰতে অসমত এয়া বৃহৎ আঁচনি বুলি ইতিমধ্যে অভিহিত কৰা হৈছে। ডাঙৰ খবৰ এই মুহূৰ্তত তাৰ ভিতৰত দৰ্শকসকলক জনাইছোঁ যে মুখ্যমন্ত্ৰী কোভিড সাহাৰ্য আঁচনি কোভিড-19ত এজন অথবা ততোধিক সদস্য হেৰুওৱা পৰিয়ালসমূহলৈ আৰ্থিক সাহাৰ্য প্ৰদান কৰিব অসম চৰকাৰে, য'ত উল্লেখ কৰা হৈছে। আমি এই মুহূৰ্তত দেখুৱাইছোঁ অসম বাজেট 2021-22 21-22ৰ অসম বাজেটৰ স্পষ্টৰূপে উল্লেখ কৰা হৈছে। আমি দেখুৱাইছোঁ এই মুহূৰ্তত যে কোভিড আক্ৰান্ত পৰিয়ালসমূহলৈ সৰ্বতোপ্ৰকাৰে সহায়, মুখ্যমন্ত্ৰীৰ কোভিড সাহাৰ্য আঁচনি। অৰ্থাৎ আজি বাজেট যিহেতু ঘোষণা কৰা হ'ল আৰু বাজেটত 40 কোটি টকা ধাৰ্য কৰা হৈছে কোভিড-19ত এজন অথবা ততোধিক সদস্য হেৰুওৱা পৰিয়ালসমূহলৈ আৰ্থিক সাহাৰ্য প্ৰদান কৰা হ'ব। মৃতকৰ নিকট আত্মীয়ক প্ৰদান কৰা হ'ব 1,00,000টকাকৈ সাহাৰ্য। বিত্তমন্ত্ৰী অজন্তা নেওগে আজি বাজেট দাখিল কৰিছে আৰু সেই বাজেটতে 40 কোটি টকা ধাৰ্য কৰা হৈছে, য'ত প্ৰতিটো পৰিয়াল কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱা প্ৰতিটো পৰিয়ালক সহায় কৰিব এতিয়া অসম চৰকাৰে। ডাঙৰ খবৰ নিশ্চিতভাৱে ইয়াৰ বাবে 40 কোটি টকা এতিয়া অসম চৰকাৰে ধাৰ্য কৰিছে। নিশ্চিতভাৱে ভাল খবৰ, কিয়নো কোভিড-19ত বহু লোকে নিজৰ আত্মীয় স্বজনক হেৰুৱাইছে আৰু বহু লোকে নিজৰ মূল উপাৰ্জনকাৰীজনকো হেৰুৱাইছে, যাৰ বাবে এতিয়া বহু লোক দিশহাৰা হৈ পৰিছে, বিপদত পৰা পৰিলক্ষিত হৈছে বহু পৰিয়াল। আৰু সেইসমূহ পৰিয়ালৰ বাবে এতিয়া বৃহৎ সকাহ প্ৰদান কৰিব বিচাৰিছে অসম চৰকাৰে। আৰু ইয়াৰ বাবে ইতিমধ্যে আজিৰ দিনটোত দাখিল কৰা 2021-22 বৰ্ষৰ বাজেটত 40 কোটি টকা ধাৰ্য কৰা হৈছে। ইয়াৰ উপৰিও বাজেটত ধাৰ্য কৰা হৈছে কেইবা কোটি টকা যে বিধৱা যিসকল কৰোণাত আক্ৰান্ত হৈ স্বামীহাৰা হৈ যিসকল বিধৱা হৈছে বা যাৰ স্বামীৰ কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে, তেওঁলোকক 2,50,000টকাৰ এককালীন সাহাৰ্য দিয়াৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে। আৰু মুখ্যমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে ইয়াৰ পূৰ্বেই কৰোণাত স্বামীহাৰা প্ৰতিগৰাকী মহিলাক ধন প্ৰদান কৰিছে। আৰু নিশ্চিতভাৱে এটা বৃহৎ সকাহ আজিৰ দিনটোত বাকীসকলৰ বাবে ঘোষণা কৰা হৈছে। ইয়াৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে কৰোণাত মৃত্যু হোৱা প্ৰতিটো পৰিয়ালক কিছু পৰিমাণে সহায় কৰিব অসম চৰকাৰ। আজিৰ দিনটোত সেই ঘোষণা কৰা হৈছে যে প্ৰতিটো পৰিয়ালক 1,00,000টকাকৈ দিব অসম চৰকাৰে।